অন্তৰলি কাৰোবাৰ কথা ভাবিলে কিছুমান কথা এনেই গম পোৱা যায়। কোনটো সঁচা কোনটো মিছা মোৰ মগজটোৱে একো সিদ্ধান্তই ল'ব পৰা নাই। তই কোৱাৰ দৰে এই কথাটো ময়ো মাজে মাজে ভাবোঁ, কিন্তু ভাবিলেই মোৰ ভয় লাগি যায় অ'। কিয়? তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।